এইটো লিমিটেড এডিশ্যন হয়। ইয়াৰ প্ৰাইচ আছে আপোনাৰ 2,50,000, 2,40,000। এ চি হিটাৰ পইণ্টৰ চব ৰানিং কণ্ডিশ্যন আছে। 2,20,000, 80,000 মান দিলে ওলাই যাব। 2,70,000 অন টেবল নেগচিয়েবল হৈ যাব। 2,20,000 আপোনাৰ কম বাজেটত ডাঙৰ গাড়ী, কম বাজেটত ডাঙৰ গাড়ী 185 অন টেবল নেগচিয়েবল হৈ যাব। 2,20,000 আপোনাৰ যে আসাম ব্লগ চাই আহিছোঁ বুলি কয়, ছাবস্ক্রাইব কৰি থৈছে, তেতিয়া আপোনাৰ চেনেলৰ জৰিয়তে আহিলে মই 1,30,000। নমস্কাৰ, মই আৰিফ, আপোনাৰ সকলোকে অসম ব্লগৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই বহুত দিন মূৰত, কমেও 20-25 দিনৰ ওপৰত আহিছোঁ, মই মুনমটৰ অল্ড ব্ৰাঞ্চত নতুন ষ্টক আপডেট লৈ পেলাই দেখা পাইছে, নতুন ষ্টক আপডেট আছে। আৰু ইয়াৰ আগৰ ভিডিঅ'ত আপোনাকে কি মৰম দিলে কি নাই সকলোখিনি জানিম। ইয়াৰ আগত আমাৰ লগত এই ব্ৰাঞ্চত বনাইছিল আসিফ দা, আজিও আছে আসিফ দা। স্পেশাল অফাৰ কি আছে আপোনাকে যদি ভাবিছে যে নন মিটাৰ টেম্পাৰিং, নন এক্সিডেণ্টেলৰ সৈতে যদি আপোনাকে ভাবিছে এটা ভাল গাড়ী ক্ৰয় কৰিম বুলি, তেন্তে আপোনাকে আহক নগাঁও মুন মটৰ্ছত। আৰু মুন মটৰ্ছত চাওক কিমান গাড়ী আছে, আৰু ইয়াৰ এড্ৰেছটো মই কৈ দিছোঁ। যদি আপোনাকে ঢিংগীৰ অভাৰব্ৰিজটো ক্ৰছ কৰি আহে, তেন্তে প্ৰথমে পাব আপোনাকে ডিউকেৰ হস্পিটেল, আৰু তাৰ অপজিটতে পাব আপোনাকে মুন মটৰ। আৰু মোৰ আমাৰ লগত আছে আসিফ দা, ভালে আছা? নমস্কাৰ নমস্কাৰ। পোন প্ৰথমে ইয়াৰ এড্ৰেছটো তুমি এবাৰ কৈ দিয়া। ইয়াৰ আপোনাৰ ডিউকিয়া, আপোনাৰ অভাৰব্ৰিজ পাৰ হৈ আহি ডিউকিয়াৰ অপজিট ছাইডত চালে হয় আপোনাৰ মুন মটৰ্ছ পাই যাব। ইয়াৰ আগত পাইছা ৰেছপঞ্চ? ইয়াৰ পৰা ৰেছপঞ্চ পাইছোঁ। পাইছা ন? আজি অফাৰ কিবা আছেনে? অফাৰ মানে নেগচিয়েবল হৈ যাব, নেগচিয়েবল হৈ যাব। তেনেকৈ ধৰক নেগচিয়েবল হৈ যাব, চাওক অফাৰ দিয়াতকৈ আপোনালোকে যদি সেই অফাৰ হ'লে যদি নেগচিয়েবল কৰিলে সেইটো বেছি বেটাৰ হয় তে মই ভাবোঁ। তে যদি ভাবিছে যে এখন ভাল গাড়ী ল'ম বুলি, তেন্তে আপোনালোকে আহক মুন মটৰ্ছত। তে আমি বেছি দেৰি নকৰোঁ, ইয়াৰ আগতে যদি আপোনালোকে চেনেলটো নতুন আহিছে তেন্তে আপোনাৰ ছাবস্ক্ৰাইব কৰিব, আৰু যদি ভিডিঅ'টো ভালে লাইক কৰিব আৰু আগলৈ শ্বেয়াৰ কৰিব। তেন্তে আহক আমি গাড়ী এটা এটাকৈ দেখাই যাওঁ। দেখাওঁ আজি চেভ্ৰলেট চেলউবা লিমিটেড এডিশ্যন। এইটো আপোনাৰ 2014 মডেল হয়, এইটো লিমিটেড এডিশ্যন হয়। ইয়াৰ প্ৰাইচ আছে আপোনাৰ 2,50,000, অন টেবল নেগচিয়েবল হৈ যাব, অন টেবল নেগচিয়েবল হৈ যাব। নেক্সট দেখাম আপোনাৰ হোণ্ডা আমেজ, 2013 চনৰ হয়। ইয়াৰ আস্কিং আছে 3,40,000, অন টেবল নেগচিয়েবল হৈ যাব। নেক্সট হোণ্ডা ইয়ন, আপোনাৰ ইৰা প্লাছ, এইটো আপোনাৰ কমচে কম 2014 মডেলে হ'ব। আপোনাৰ ইয়াৰ আস্কিং আছে 2,40,000, অন টেবল নেগচিয়েবল হৈ যাব, অন টেবল নেগচিয়েবল হৈ যাব। হয়। নেক্সট দেখাম আপোনাৰ গ্ৰেনাইটেন, হোণ্ডা গ্ৰেনাইটেন স্পৰ্টছ মডেল, এইটো আস্কিং আছে আপোনাৰ 3,90,000, 2015 মডেল হয়। এ চি হিটাৰ পইণ্টৰ চব ৰানিং কণ্ডিশ্যন আছে। এইটো আপোনাৰ অন টেবল নেগচিয়েবল হৈ যাব, 3,90,000। নেক্সট দেখাম আপোনালোকৰ হোণ্ডা ইয়ন, এইটো 2011 মডেল হয়। ইয়াৰ আস্কিং আছে 2,20,000, অন টেবল নেগচিয়েবল হৈ যাব, অন টেবল নেগচিয়েবল হৈ যাব, হৈ যাব। 2,20,000 আস্কিং আছে। অঁ, মই বেছি এক্সট্ৰা কথা একো কৈ থকা নাই, জাষ্ট গাড়ীটো আপোনালোকক দেখুৱাইছোঁ আৰু দামটো দেখুৱাইছোঁ। যদি স্কুল নাম্বাৰ আহিছে আপোনাৰ গাড়ী যদি কিবা পচন্দ হৈছে আপোনাক কণ্টেক্ট কৰক। নেক্সট পাইছে আমি ৰেড কালাৰৰ এইখন ক'ব, ডাষ্টুন ৰেডিগ' 2016 মডেল। ইয়াৰ আস্কিং আছে 2,30,000, এইটো নেগচিয়েবল হয় আপোনাৰ 2,00,000 আহি যাব, 2,00,000 আহি যাব। অঁ, আৰু আপোনাৰ 80,000 মান দিলে ওলাই যাব, 80,000 দিলে ওলাব। অঁ, 80,000 ডাটছন ৰেডিগ' পাই যাব। নেক্সট ক'বা এখন। নেক্সট দেখাম আপোনালোকৰ 2014 ৱেগেনাৰ এলেক্সাই, ইয়াৰ আস্কিং আছে 3,20,000, অন টেবল নেগচিয়েবল হৈ যাব, 3,20,000, অন টেবল নেগচিয়েবল হৈ যাব। নেক্সট এখন ক'ব। নেক্সট দেখাম i20 মেগনা ডিজেল ভেৰিয়েণ্ট হয়, এইটো আপোনাৰ 2011 মডেল হয়, 2011 মডেল। ইয়াৰ আস্কিং আছে আপোনাৰ 2,70,000, অন টেবল নেগচিয়েবল হৈ যাব, 2,70,000। ৰিটছ এখন আপোনাৰ 2011 মডেল হয়, মাৰুতি চুজুকি ৰিটছ ZXi, ইয়াৰ আপোনাৰ আস্কিং আছে 2,20,000, অন টেবল নেগচিয়েবল হৈ যাব, 2,20,000 হৈ যাব। নেক্সট দেখাম আপোনাৰ 2010ৰ ইন'ভা, আপোনাৰ কম বাজেটত ডাঙৰ গাড়ী, কম বাজেটত ডাঙৰ গাড়ী, ইয়াৰ 2010ৰ পেট্ৰল নহয় ডিজেল, ইয়াৰ আস্কিং আছে আপোনাৰ 4,25,000, অন টেবল নেগচিয়েবল হৈ যাব, 4,25,000 নেগচিয়েবল হৈ যাব। নেক্সট দেখাম আপোনাৰ চেভ্ৰলেট চেল, এখন আপোনাৰ 2014 মডেল হয়, পেট্ৰল ভেৰিয়েণ্ট হয়,
সেডান গাড়ি, সেডান গাড়ি হয় আপনার ইয়ার আস্কিং আছে 2,80,000 অনটেবল নেগোসিয়েবল হয়ে যাব, অনটেবল নেগোসিয়েবল হবে হয়ে যাব। ওকে নেক্সট এখন কব নেক্সট দেখাম আপনালোকক হন্ডা আই টেন স্পোর্টস 2007 মডেল হয়, আস্কিং আছে 185 অনটেবল নেগোসিয়েবল হয়ে যাব, 185 অনটেবল নেগোসিয়েবল। হ্যাঁ নেক্সট এখন কব নেক্সট দেখাম আপনালোকক হন্ডা আই টেন ম্যাগনা, ওকে এখন আপনার আস্কিং আছে 2,20,000 অনটেবল নেগোসিয়েবল হয়ে যাব, হয়ে যাব না। নেক্সট এখন কব নেক্সট দেখাম আপনালোকক টাটা জেস, টাটা জেস এটো হল টপ মডেল, ইয়ার আস্কিং আছে আপনার 2,70,000 আপনার চ্যানেলের জড়িয়ে যদি আহে, আপনার চ্যানেলের জড়িয়ে যদি আহে আপনার যদি আসাম ব্লগ চাই আইসো বলে কয় সাবস্ক্রাইব করে থাকে তেতিয়া আপনার চ্যানেলের জড়িয়ে আহলে মই এখন 2,40,000 দি দিম, 2,40,000। নেক্সট কব সেন্ট্রো, নেক্সট দেখাম সেন্ট্রো এখন আপনার 2006 মডেল হয়, ইয়ার আস্কিং আছে 1,30,000, 1,30,000 আস্কিং আছে বাইকৰ দামত, আপোনাৰ আপোনাৰ চেনেলত ৰেট আহিলে মই এখন আপোনাক 1,00,000 টকাত দি দিম, 1,00,000 টকাত দি দিম। নেক্সট দেখাম আপোনাৰ চেভ্ৰলেট, চেভ্ৰলেট কোম্পানী এইটো আপোনাৰ ইয়াৰ আস্কিং আছে 180 অনটেবল নেগোচিয়েবল হৈ যাব, 180 আছে অনটেবল নেগোচিয়েবল হৈ যাব। এটা দেখাবলে আমি সকলখিনি গাড়ি দেখালো, স্ক্রিন নাম্বার আছে আপনাকে কন্টেক্ট করে লব আর নেগোসিয়েবল করব সাক, যদি আপনাকে অল্প দাম দিয়ে যদি আপনাকে নন মিটার টেম্পারিং নন এক্সিডেন্টে এক্সিডেন্টের সঙ্গে এখন ভাল গাড়ি যদি লব খোঁজে তেন্তে আপনাকে আহক মিন মুন মটর। আর 2 নম্বর কথা, যদি কিলোমিটারটা কোয়া হওয়া নাই তার কারণে ক্ষমা খুঁজিল, যদি কিবা গাড়ি কিলোমিটার জানি লাগে আপনাকে স্ক্রিন নাম্বার আছে আপনাকে কন্টেক্ট করে লব, ফুল ডিটেলস লই লব। আর আশা করা ইয়ার আগর নিচিনা এবারও আপনাকে ইয়ারপা গাড়ি লয়, এইখানে কবল আছে যদি চ্যানেলটা নতুন আছে আপনার সাবস্ক্রাইব করলে, যদি ভিডিওটা ভালো লাগে লাইক করবা আগলে শেয়ার করবা, যদি নতুন ভিডিও আশা দিই তারা পাবে জয়।